মালঞ্চা অঞ্চলৰ পৰা আমি গকলপুত্ৰৰ কম খেদি মালঞ্চা অঞ্চলৰ পৰা আমি ঘোঁৰা গাড়ীখন ধৰি আনো। তেওঁলোকক আমি গকলপুত্ৰৰ পৰা গম পাওঁ যে সেই গাড়ীকেইখন চৰ অঞ্চল বাঘমৰা চৰ অঞ্চলত তাত মিললৈ নি আছিলে বুলি গম পাওঁ। কাঠখিনি ক'ৰ পৰা গৈছিল ছাৰ? কাঠখিনি ক'ৰ পৰা গৈছে সেইটো আমি স্পষ্ট পোৱা নাই, যিহেতু তদন্ত কৰি গৈ থকাৰ অৱস্থাতহে আমি পাইছোঁ আৰু সেইখিনি আমি তাতে জব্দ কৰিছোঁ। কিমান কিমান টকাৰ কাঠ? আনুমানিক বজাৰ মূল্য ইয়াৰ 50-60 হাজাৰ টকাৰ। কাৰোবাক আটক কৰিছে নেকি? কাৰোবাক আটক কৰিছে নেকি সন্দৰ্ভত? আটক কৰা নাই, কাৰণ আপুনি আমাৰ গাড়ী দেখি পেলাই তাত যিকেইজন চালক পলায়ন কৰিলে। তাৰপিছত আমি সেইখিনি ওচৰৰ মানুহকে খেতি পথাৰত কাম কৰিবলৈ থকা মানুহক সহায় বিচাৰোঁ। সহায় বিচাৰিলে তেওঁলোকৰ চাৰিজনে আমি কিবা এটা বিনিময়ত তেওঁলোকৰ চাৰিজনৰ দ্বাৰা আমি গাড়ীখন ইয়ালৈ লৈ আহোঁ। মালঞ্চা অঞ্চলৰ পৰা আমি গকলপুত্ৰৰ কম খেদি মালঞ্চা অঞ্চলৰ পৰা আমি ঘোঁৰা গাড়ীখন ধৰি আনো। তেওঁলোকক আমি গকলপুত্ৰৰ পৰা গম পাওঁ যে সেই গাড়ীকেইখন চৰ অঞ্চল বাঘমৰা চৰ অঞ্চলত চলি থকা মিলত তাত মিললৈ নি আছিলে বুলি গম পাওঁ। কাঠখিনি ক'ৰ পৰা গৈছিল ছাৰ? কাঠখিনি ক'ৰ পৰা গৈছে সেইটো আমি স্পষ্ট পোৱা নাই, যিহেতু তদন্ত কৰি গৈ থকাৰ অৱস্থাতহে আমি পাইছোঁ আৰু সেইখিনি আমি তাতে জব্দ কৰিছোঁ। কিমান কিমান টকাৰ কাঠ? আনুমানিক বজাৰ মূল্য ইয়াৰ 50-60 হাজাৰ টকাৰ। কাৰোবাক আটক কৰিছে নেকি? সন্দৰ্ভত আটক কৰা নাই, কাৰণ আপুনি আমাৰ গাড়ী দেখি পেলাই তাত যিকেইজন চালক পলায়ন কৰিলে। তাৰপিছত আমি সেইখিনি ওচৰৰ মানুহকে খেতি পথাৰত কাম কৰিবলৈ থকা মানুহক সহায় বিচাৰোঁ। সহায় বিচাৰিলে তেওঁলোকৰ চাৰিজনে আমি কিবা এটা বিনিময়ত তেওঁলোকৰ চাৰিজনৰ দ্বাৰা আমি গাড়ীখন ইয়ালৈ লৈ আহোঁ। মালঞ্চা অঞ্চলৰ পৰা আমি গকলপুত্ৰৰ কম খেদি মালঞ্চা অঞ্চলৰ পৰা আমি ঘোঁৰা গাড়ীখন ধৰি আনো। তেওঁলোকক আমি গকলপুত্ৰৰ পৰা গম পাওঁ যে সেই গাড়ীকেইখন চৰ অঞ্চল বাঘমৰা চৰ অঞ্চলত চলি থকা মিলত তাত মিললৈ নি আছিলে বুলি গম পাওঁ। কাঠখিনি ক'ৰ পৰা গৈছিল ছাৰ? কাঠখিনি ক'ৰ পৰা গৈছে সেইটো আমি স্পষ্ট পোৱা নাই, যিহেতু তদন্ত কৰি গৈ থকাৰ অৱস্থাতহে আমি পাইছোঁ আৰু সেইখিনি আমি তাতে জব্দ কৰিছোঁ। কিমান কিমান টকাৰ কাঠ? আনুমানিক বজাৰ মূল্য ইয়াৰ 50-60 হাজাৰ টকাৰ। কাৰোবাক আটক কৰিছে নেকি? সন্দৰ্ভত আটক কৰা নাই, কাৰণ আপুনি আমাৰ গাড়ী দেখি পেলাই তাত যিকেইজন চালক পলায়ন কৰিলে। তাৰপিছত আমি সেইখিনি ওচৰৰ মানুহকে খেতি পথাৰত কাম কৰিবলৈ থকা মানুহক সহায় বিচাৰোঁ। সহায় বিচাৰিলে তেওঁলোকৰ চাৰিজনে আমি কিবা এটা বিনিময়ত তেওঁলোকৰ চাৰিজনৰ দ্বাৰা আমি গাড়ীখন ইয়ালৈ লৈ আহোঁ।